আসলতে আজি নীলমণি ফুকনের কবিতা সন্দর্ভত কোৱাৰ আগতে এই যিটো বৃহৎ প্রচেষ্টা অনুবাদর যিটো কাম হাতত ললে নরেন্দ্রনাথ ঠাকুরী আর বিনোদ কুমার গগৈ, তেখেতসকলকে ধন্যবাদ জানা উচিত। কারণ অনুবাদ এটা খুব টান কাম। আমি অনুবাদর সমস্যাটা আমার কি হল, আমি অসমীয়া যেটা অনুবাদৰ ট্রেডিশন বৰ ভাল নহয়। আমি অনুবাদ পঢ়িছিল অনুবাদৰ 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 অনুবাদ, স্পেনিশৰ পৰা ইংৰাজী, ইংৰাজীৰ পৰা বঙালী, বঙালীৰ পৰা অসমীয়া। আমি পোনপটীয়া অনুবাদ খুব কম। আৰু এনেও কোৱা যায় কেতিয়াবা যে ট্ৰেন্সলেটৰ্ছ আৰু ট্ৰেডাৰ্ছ, যে অনুবাদকবিলাক বিশ্বাসঘাতক, মানে যি লেখকে লিখিছে সেয়া হয়তো প্ৰতিফলিত হোৱা নাই। কিন্তু এনেকুৱাও হয়, প্ৰহ বৰুৱা ছাৰে আমাক উল্লেখ কৰিছে, কেতিয়াবা আকৌ অনুবাদকৰ হাতত পৰি গল্প বা কবিতা ভালো হৈ গৈছে। মোৰ নিজৰে গল্প অনুবাদৰ হাতত পৰি ভাল লাগে, মই দেখিছোঁ, মই যিমান ভাল লাগিছোঁ তাতকৈ বেছি ভাল হৈছে। গতিকে অনুবাদকৰ বহুতে অনুবাদকক তেখেতসকলক স্বীকৃতি দিব নোখোজে সেইধৰণে, কিন্তু মই ভাবোঁ যে এটা বিৰাট দায়িত্ব আছে এটা সাহিত্যৰ অনুবাদকসকলৰ ক্ষেত্ৰত। তেখেতসকলক এটা সুকীয়া স্থান দিব লাগে, যিটো অসমীয়া ভাষাত খুব কম, খুব কম দেখা যায়। আৰু সেইকাৰণে আজি মই অন্য কথা নকওঁৱেই, আজি নৱকান্ত বৰুৱা, নীলমণি ফুকন, হীৰেণ ভট্টাচাৰ্যৰ পৰা আৰম্ভ কৰি সৌৰভ চলিয়া, ভূপেন শইকীয়া, অপূৰ্ব শৰ্মা ছাৰৰ গল্পক লৈ আমি এই অসমতে বেছি হুলস্থুল কৰি থাকিলোঁ, আমি সেইটো তথাকথিত জগত সভালৈ লৈ যাব নোৱাৰিম। গতিকে মই ধন্যবাদ এইকাৰণে জনাইছোঁ যে নৰেন্দ্ৰনাথ ঠাকুৰীয় আৰু বিনোদ কুমাৰ গগৈ দুটা প্ৰধান ভাষা পৃথিৱীৰ, ইংৰাজী আৰু স্পেনিছ, তালৈ এই কবিতাখিনি অনুবাদ কৰি নিলে। কিন্তু দেৰি হ'ল, পলম হ'ল। আগতে এবাৰ সম্ভৱতঃ 2007 চনত এবাৰ এখন কিতাপ অনুবাদ গ্ৰন্থ কৰা হৈছিল, অনুবাদ নীলমণি ফুকনৰ। কিন্তু মই ভাবোঁ যে আৰু সঘনাই যদি অসমীয়া সাহিত্যৰ গল্প, কবিতা, উপন্যাস বা প্ৰবন্ধসমূহ ইংৰাজী বা অন্য ভাষাত ট্ৰেঞ্চলেট কৰিলেহেঁতেন হয়তো অসমীয়া ভাষাৰ স্বীকৃতি, অসমীয়া ভাষাৰ গুৰুত্ব অন্যবোৰ ঠাইতকৈ, অন্যবোৰ ভাষাতকৈ বেছি পোৱা গ'লহেঁতেন। কাৰণ মই এটা সৰু উদাহৰণ মনত পৰিছে, যোৱা বছৰ সম্ভৱতঃ নৰৱেৰ জন ফছে সাহিত্যৰ নোবেল বঁটা পাইছে। আপোনালোকে জানেই চাগে যে নৰৱেৰ ভাষীৰ সংখ্যা খুব বেছি 45 লাখ, আৰু অকল তেওঁৰ সাহিত্যৰ ভাল অনুবাদ হৈ আছে কাৰণে বিভিন্ন ভাষাত তেওঁ নোবেল বঁটাৰ কাৰণে যোগ্য বিবেচিত হ'ল। আৰু তাৰ তুলনাতো মই কওঁ যে আমাৰ কোনো, মই কোৱাই নহয়, সৰ্বজন স্বীকৃত যে নীলমণি ফুকনৰ বহুত ঠাইত কৈ আহিছে, নীলমণি ফুকন, নৱকান্ত বৰুৱা, অজিত বৰুৱা বা আমাৰ গদ্য সাহিত্যিকসকলৰ লেখা যথেষ্ট উচ্চ খাপৰ লেখা আছে। মইতো বিভিন্ন ঠাইত এইটো কওঁ যে আজি হিন্দী, ভোজপুৰী কিমান কোটি কোটি জনসংখ্যাৰ হেৰি, কিন্তু তেওঁলোকৰ সাহিত্য অসমতকৈ বহুত কম উদ্যোগীকৰ, কিন্তু হিন্দী সাহিত্য আজি একোৱেই নাই। আৰু যদি মই নীলমণি ফুকনৰ কবিতা, যিকোনো এটা কবিতা যদি এই ট্ৰেঞ্চলেশ্যন দেখুৱাওঁ, যে এটা শিশুৰ সতে ৰেলেৰে গৈ থাকোঁতে এন্ধাৰে নুৰিয়াই আনে এৰি অহা ছায়াৰ পথ, আৰু যদি মই হিন্দীৰ পাঠক শুনাওঁ, তেওঁলোকৰ হয়তো মূৰৰ পৰি গুচি যাব, কাৰণ তেওঁলোকৰ সেইটো সংস্কৃতি বা তেওঁলোকৰ সেইটো সমৃদ্ধি নাই। কাৰণ বঙালী আৰু অসমীয়া আৰু দুই এটা চাউথ দক্ষিণৰ ভাষাৰ বাহিৰে অসমীয়া ভাষাৰ যিখিনি সমৃদ্ধি আমাৰ অগ্ৰজসকলে যিখিনি দি গৈছে, সেইখিনি সঁচাকৈ বিশ্ব সাহিত্যৰ এটা অতুলনীয় সম্পদ। আৰু তাৰ বাবে এনেকুৱা অনুবাদ খুব প্ৰয়োজনীয় আছিল, আৰু মই ভাবোঁ যে এটা ডাঙৰ অভাৱ পূৰণ হ'ল। গতিকে মই দুয়োজনক আকৌ ধন্যবাদ জনাইছোঁ, আৰু আজি মোক ইয়াত উপস্থিত হোৱাৰ এটা সুবিধা দিয়াৰ কাৰণে সকলোকে মই ধন্যবাদ জনাইছোঁ।